হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ অন্য এটা ৰেচিপি, সেইটো হৈছে দৈ কাতলা মাছৰ জোল। তো চাওক মই কেনেকৈ বনাওঁ। ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, স্কিপ নকৰিব, চাই থাকক। তো মই মাছকেইটা দি দিছোঁ, ফ্ৰাই কৰি ল'ম। এতিয়া এয়া ওলট পলট কৰি দিম, ৰঙচুৱা হোৱাকৈ ভাজি ল'ম ভালদৰে। এয়া এতিয়া ৰঙচুৱা হৈ গ'ল মাছখিনি। এতিয়া মই আপোনাৰ থৈ দিম এখন প্লেটত ভালকৈ। তাৰপিছত বাকী যিকেইটা আছে মাছ, সেই পিচকেইটা মই ভালদৰে ভাজি ল'ম। এয়া 2 পিচ আৰু এক্সট্ৰা দি দিছোঁ, ফ্ৰাই কৰি ল'লোঁ। এতিয়া এই তেলখিনিত অকণমান চেনি দি দিছোঁ। অকণমান জুই বেছি হৈ গ'ল, কমাই ল'ব, নহ'লে ক'লা হৈ যাব। বাৰু একো নাই, বেছি হ'ল বাৰু জুইখিনি, তো কমাই কিনি ভাজিলে বেছি ভাল হ'ব। এতিয়া মই পিঁয়াজ দি দিলোঁ। এতিয়া পিঁয়াজখিনি ভালদৰে ভাজিম। ভালদৰে ভাজিব লাগিব। এয়া ভজা হৈ গৈছে, আৰু অলপ ভাজি লওঁ। এতিয়া মই আপোনাৰ তেজপাত, আপোনাৰ ডালচেনি, ইলাচি আৰু জিৰা অলপ ইয়াতে দি দিছোঁ পিঁয়াজখিনিতে। এতিয়া ভালদৰে অকণমান ভাজিম। ভালদৰে ভাজি ল'ব। আপোনালোকে এইটো আগতেও দিব পাৰে, পিছতো দিব পাৰে, আপোনাৰ মছলাখিনি। তো মই পাছত দিলোঁ বাৰু। এতিয়া কেঁচা জলকীয়া 3টা দি দিছোঁ। কালাৰটো অলপ অলপ ওলাইছে বাৰু। এতিয়া নহৰু আদাৰ পেষ্ট অকণমান এচামুচ দি দিছোঁ। তাৰপিছত ভাজিব লাগিব এতিয়া। এতিয়া মই জিৰা দিছোঁ এচামুচ, ধনিয়া দিলোঁ এচামুচ, জলকীয়া গুড়া এচামুচ দিছোঁ। এতিয়া অলপ ভাজিব লাগিব। তাৰ পাছত এতিয়া দিম মই হালধি। এয়া হালধি। তাৰপিছত আকৌ ভাজিছোঁ। অকণমান পানী দি দিছোঁ। এতিয়া ভালদৰে আকৌ মিক্স কৰি ল'ম। অলপ নিমখ, এতিয়া দৈখিনি দি দিছোঁ। দৈখিনিৰ লগতে মই আপোনাৰ কাজু পিচি লৈছিলোঁ, কাজু আপোনাৰ পেষ্টখিনি দিছোঁ, আৰু লগতে মিক্স কৰিছোঁ। এতিয়া কম জুইত কৰিব, ষ্টিমত দি কৰিব, ভাজিব। এতিয়া অকণমান পানী দি দিছোঁ, 1 কাপ পানী দি দিব। মই 1 কাপেই দিছোঁ। এতিয়া মাছকেইটা দি দিছোঁ।
ধুনীয়া হৈছে, কালাৰটো দেখি ওলাইছে। তো এয়া এতিয়া উতলিছে। এতিয়া মই অলপ গৰম মছলা দি দিছোঁ। তাৰপিছত মিক্স কৰি দিছোঁ ভালকৈ। আচলতে দৈ কাটলা মাছৰ জোল আপোনাৰ বেছি নকৰে, মানে মই বেছি দিয়া নাই পানী, সেইকাৰণে জুলীয়া কৰা নাই। এনেই গ্ৰেভিয়ে ভাল লাগে, তো মই এনেকৈয়ে থ'ম। আৰু এতিয়া অলপ ঢাকি দিম। ঢাকাৰ পাছত চালোঁ এতিয়া হৈ গৈছে আৰু ধুনীয়াকৈ উতলিছে, কালাৰ ধুনীয়া ওলাইছে। এতিয়া মই অলপ ধনিয়া পাত আপোনাৰ কাটি মিহি মিহিকৈ এতিয়া দি দিছোঁ, কাৰণ ধনিয়া পাত যদি দিওঁ মানে গোন্ধও ভাল ওলায়, টেষ্ট এটা ভাল ওলায়। তো সেইকাৰণে ধনিয়া অকণমান দি দিছোঁ। হৈ গৈছে, এয়া হৈ গ'ল দৈ কাটলা মাছ ৰেডি হৈ গ'ল। এতিয়া খাম আৰু অলপ পাছত। তো আপোনালোকে জনাব আপোনালোকে কেনেকৈ বনায়। মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তো জনাব, আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।